নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে সাহি টেকনোলজি ইউটিউব চেনেল প্ৰতিদিনৰ দৰে আজিও বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ মাজলৈ লৈ আহিছো তে ভিডিঅটো আপোনালোকে সম্পূৰ্ণভাৱে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আৰু চাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅসমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোকে সোনকালে পায় তে আহকচোন আজি ভিডিঅটো আৰম্ভ প্ৰথম ধৰ আজি অতি গুৰুত্বপূৰ্ণ খবৰ এই মুকলি হৈছে কেনেট কৈছে যে 2021ৰ বিধানসভা নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাৰ লগতে কৈছে অসমৰ বিশিষ্ট মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে কয় যে তেওঁ এক বছৰ পূৰ্বে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসক জনাইছে যে 2021ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে অৱশ্যে মন্ত্ৰীগৰাকীয়ে কয় যে যদিহে দলৰ তৰফৰ পৰা মন্ত্ৰীগৰাকীক মাৰ্চ এপ্ৰিলত হ'বলগীয়া নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰে তেন্তে মন্ত্ৰীগৰাকীয়ে এই সিদ্ধান্তক সন্মান জনাব কিন্তু অৱশ্যে কি কাৰণে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ বাবে ইচ্ছুক নহয় সেই কথাও এতিয়া উল্লেখ কৰা নাই শৰ্মাই লগতে কয় যে 2020ৰ 1 ফেব্ৰুৱাৰী মোৰ জন্মদিন দিনা ৰঞ্জিত দাসক পত্ৰ প্ৰেৰণ কৰিছিলোঁ যে 2021ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মই ইচ্ছুক নহয় এই বিষয়ে মোৰ পত্নী আৰু ল'ৰা ছোৱালী পৰিয়ালৰ আন কোনো সদস্য অৱগত নহয় মই প্ৰথমবাৰৰ বাবে মই সাৰ্বজনীন কৰিছোঁ তাৰ লগতে কৈছে অৱশ্যে এই পত্ৰত মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে দলৰ পৰা কোনো সিদ্ধান্ত গ্ৰহণ কৰিলে সেই সিদ্ধান্তক মই সন্মান কৰিম উল্লেখযোগ্য যে মন্ত্ৰীগৰাকীয়ে এই কথা জনাই হাতে লিখা পত্ৰ প্ৰেৰণ কৰিছিল ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ পাছত আৰু আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ খবৰে বহুতেই ভয়ংকৰ খবৰ মুকলি দিছে অসমৰ অসমবাসীৰ যোৱাৰ বাবে কিয়নো প্ৰথমতেই কৈছে আটচাই গোলাঘাট জিলা সমিতিৰ উদ্যোগত 5 শাখাৰ সহযোগত 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব তাৰ লগতে কৈছে 2021ৰ বিধানসভা নিৰ্বাচন সমাগত ৰাজনৈতিক দল শুভেচ্ছা শ্ৰমিক লৈ ৰাজনৈতিক সমীকৰণ আৰম্ভ কৰিছে যদিও পুনৰ জাগৰ খাই উঠিছে চাহ শ্ৰমিকসকল এক দীৰ্ঘদিনীয়া দেৱীৰ দাবীৰে উলাঘাটৰ পুনৰ জাগি উঠিল চাহ শ্ৰমিকসকল অসম ক্ষুদ্ৰ চাহ বাগিচাত কৰ্মৰত চাহ শ্ৰমিকৰ দৈনিক মজুৰি নিৰ্ধাৰিত কৰা চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰা আৰু চাহ জনগোষ্ঠীৰ লোকসকলক অতি শীঘ্ৰে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা আৰু ভূমিপত্তা প্ৰদান কৰা আদি 4টা দাবীৰে গোলাঘাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ চমুকৈ আটচাই 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ইয়াত কৈছে যে গোলাঘাট জিলা সমিতিৰ উদ্যোগত 5টাকৈ শাখা গোলাঘাট দেৰগাঁও বোকাঘাট সৰুপথাৰ আৰু বৰপথাৰৰ সহযোগত ৰূপায়ণ কৰা এই পৰিবাৰী কাৰ্যসূচী বিজেপি চৰকাৰ গোবেক সৰ্বানন্দ সোণোৱাল হাই হে শ্ৰমিকসকলৰ মজুৰি বৃদ্ধি কৰক আদি শ্লোগানে উত্তাল কৰি তোলে পৰিৱেশস্থলী পাছত আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ ভাল খবৰ এটা মুকলি হৈছে অসমৰ অসমবাসীৰ যোৱাৰ বাবে কিন্তু বৰ্তমান চিলিণ্ডাৰ মূল্য মাহে মাহে সৰিছে সাধাৰণ জনতাৰ ওপৰত কিন্তু তাৰ লগতে ইয়াত কৈছে বাম্পাৰ অফাৰ মাত্ৰ 59 টকাৰে লাভ কৰক গেছ চিলিণ্ডাৰ আৰু কিন্তু কেনেকৈ জানি লওক এই উপহাৰ লগতে ইয়াত কৈছে আহিছে বাম্পাৰ অফাৰ যিহেতু চহৰ গাঁৱলৈ এতিয়া প্ৰতিটো পৰিলে এল পি জি চিলিণ্ডাৰ ব্যৱহাৰ কৰা ব্যাপক হাৰত কৰা হয় তাৰ মাজতে শেহতীয়াকৈ চৰকাৰে এল পি জি চিলিণ্ডাৰ মূল্য 50 টকা বৃদ্ধি কৰিছিল যাৰ লগে লগে হাহাকাৰ সৃষ্টি হৈছিল সাধাৰণ জনতাৰ ওপৰত কিন্তু ইয়াত কৈছে সেয়া কি যি হ'লেও কিন্তু এতিয়া আপুনি ব্যয়বহুল চিলিণ্ডাৰটো মাত্ৰ 69 টকাৰে কিনিব পাৰিব গতিকে জানক কেনেদৰে আপুনি এই অফাৰ লাভ কৰিব পাৰিব তাৰ লগতে কৈছে আপুনি পে'টিএমত আপোনাৰ বুক কৰক আপোনাৰ এল পি জি চিলিণ্ডাৰ আৰু 700 টকা আপুনি পৰ্যন্ত লাভ কৰক কেচবেক লগতে কৈছে দেশৰ অধিকাংশ ঠাইত য'ত ৰাজ কাৰ্যৰ পাছত তাৰ এল পি জি চিলিণ্ডাৰ 700 টকাৰ পৰা 769 টকাৰ ভিতৰত আছে তেনে আপুনি পলম নকৰিব এই পে'টিএমৰ পৰা বিশেষ কেচবেকৰ সুবিধা লাভ কৰি ইয়াক মাত্ৰ 69 টকাতে ক্ৰয় কৰিব পাৰিব এটা চিলিণ্ডাৰ আৰু ফেব্ৰুৱাৰী 2021লৈ বৈধ থাকিব এই অফাৰ য'ত আপুনি 700 টকা পৰ্যন্ত কেচবেক থাকিব কেৱল পে'টিএমৰ জৰিয়তে প্ৰথমবাৰৰ বাবে এল পি জি চিলিণ্ডাৰ গেছ চিলিণ্ডাৰ বুক কৰা গ্ৰাহকসকলেহে লাভ কৰিব পাৰিব এই কেচবেক গ্ৰাহকসকলে কেৱল 28 ফেব্ৰুৱাৰী 2021লৈহে এই পে'টিএমৰ পৰা এল পি জি চিলিণ্ডাৰ কেচবেক অফাৰ লাভ কৰিব পে'টিএমে এই অফাৰটোকে ইতিমধ্যে কেইবাটাও গেছ কোম্পানীৰ সৈতে আলোচনা কৰিছে আৰু আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটোৱে কৰিছে ৰাজ্যৰ সকলো কৰ্মচাৰীসকলৰ বাবে কিয়নো চৰকাৰী কৰ্মচাৰীসকলৰ গ্ৰেড পে' বৃদ্ধিৰ দাবী বিত্তমন্ত্ৰীৰ লগত বৃহৎ ঘোষণা আৰু তাৰ লগতে ইয়াত কৈছে প্ৰধান শিক্ষকৰ পৰা সৃষ্টি গ্ৰেড পে' বৃদ্ধিৰ দাবী পূৰণ নকৰিলে শ্ৰেণীবৰ্জন পাঠদান বন্ধৰে কোনো অসহযোগ কৰাৰ হুংকাৰ দিছে প্ৰাথমিক শিক্ষকসকলে আজি অসমৰ ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে এই বিবৃতি হুংকাৰ দি কয় যে আংশিকভাৱে বিত্তীয় লেনদেন আৰু তথ্য আদান প্ৰদানৰ বিৰত থকাৰ পাছতো চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলৰ দাবী গুৰুত্ব সহকাৰে লোৱাৰে বিগত 10 দিন ধৰি বিত্তীয় লেনদেন বন্ধ ৰখা প্ৰাথমিক শিক্ষকসকলৰ দাবীৰ প্ৰতি কোনো গুৰুত্ব নিদিলে ৰাজ্য প্ৰাথমিক শিক্ষা খণ্ডৰসকলে আৰু তাৰ ফলত অচলাৰ স্তৰ হৈ পৰিছে চৰকাৰী দায়ী হ'ব বুলি উল্লেখ কৰিছে সন্মিলনে বিবৃতি সন্মিলনে প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে প্ৰকাশ কৰা অনুসৰি অহা 7 ফেব্ৰুৱাৰী তেওঁলোকে কৰ্ণধাৰ বৈঠক অনুষ্ঠিত কৰা হৈছিল আৰু
তার পিছতে সরকারের পরা পূর্বে উচিত সহারি লাভ নকলে কনোধার বৈঠকর সম্পূর্ণ অসযোগদরে সিদ্ধান্ত লোবলে বাধ্য হব বলে ইতিমধ্যে জারি করেছে। উল্লেখযোগ্য যে প্রাথমিক শিক্ষকসকলের বর্ধিত গ্রেড পে রাজ্য সরকারে কর্তন করার কার্যর বিরুদ্ধে দীর্ঘদিন ধরে আন্দোলন করে আসছে সম্মিলনে, আর এই সময়সাতে এই বিষয়টুক লো আলোচনা অনুষ্ঠিত হওয়ার লগে গণতান্ত্রিকভাবে প্রতিবাদ সাব্যস্ত করেছে। কিন্তু ইয়ার তাত সত্ত্বেও এই ক্ষেত্রে কোনো ধরনের ব্যবস্থা এতালে লওয়া নাই রাজ্য সরকারে। এই পরিপ্রেক্ষিতে শেহতীয়াকৈ গুৱাহাটীৰ পলাখৰাস্থিত উদয়ন কৃষ্টি সংঘৰ খেলপথাৰ প্ৰাথমিক শিক্ষকসকলে মুখ্যমন্ত্ৰী বা সভাপতি ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰিছিল। এই কাৰ্যসূচী 30,000 শিক্ষকে অংশগ্ৰহণ কৰিছিল। প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে শীঘ্ৰে প্ৰধান শিক্ষকৰ প্ৰতিষ্ঠা আৰু গ্ৰেড পে বৃদ্ধি প্ৰদান কৰিবলৈ চৰকাৰ সকীয়াই দিছিল। চলিত দ্বিতীয় দিনৰ প্ৰাথমিক টেট উত্তীৰ্ণ ধৰ্ণা পৰ্যায়ৰ নিযুক্তি প্ৰদানৰ দাবীত আজি দ্বিতীয় দিনও প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সদৌ অসম প্ৰাথমিক টেট উন্নয়ন উত্তীৰ্ণ সমিতি। ইয়াৰ পাছত আৰু আজি অতি গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ এটা মুকলি হৈছে। কেৱল কৈছে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ 124 সমষ্টিৰ বাবে 665 আবেদন। সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা সমষ্টিত কোনে বিচাৰিছে টিকট? আর লগতে কিছু বিধানসভা নির্বাচনের দিন যিমানে চমু চাপিছে সিমানে তৎপরতা বৃদ্ধি পাইছে। রাজনৈতিক দলসমূহের মাজ ভোটারক আকর্ষণ করা ব্যস্ত পড়েছে। বিজেপি কংগ্রেসকে ধরে আটাইবোর রাজনৈতিক দল সমানে তৎপর হয়ে পড়েছে প্রার্থিত্ব আর প্রাদেশিক সকলের আগন্তুক বিধানসভা নির্বাচনের 128 সমষ্টি কংগ্রেসের 665গুলো প্রার্থিত্বর আবেদন করেছে। ইয়ারে গোদালগুড়ি আর কোকরাঝারের কোনো আবেদন করা নাই। লগতে কয় যে বরপেটা সদর 24, ভরপুর 17 আর 15 এনেক বহু সমষ্টিত আর প্রার্থিত্ব বিচারিছে সকলে। কিন্তু ইয়াতকৈছে এইবার 60% আবেদন করে যুব নেতা, ইয়ারে 10% মহিলা। তার ভিতর বেশিরভাগই স্নাতকোত্তর আর PhD ডিগ্রিধারী। তার ভিতরতে আছে খুমটাই, যোরহাট, আঙ্গুরি, মরিনি, গহপুর, নাজিরা, চামগুড়ি আর উদারবাড়ি, হাফলং, পানীর, সিডিল আর চাপরগুড়ি। আর ইয়াত কৈছে ইফাল লাহরিঘাট সমষ্টির প্রাক্তন মন্ত্রী ডক্টর নজরুল ইসলাম আর পুত্র আসিফ আহমদ নহলে আবেদন করেছে। সাংসদ গৌরব গগৈকো কোনো সমষ্টির পর টিকটের আবেদন করা নাই। পাছত আৰু আজিৰ দিনটো আনহাতে বহুত ডাঙৰ গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ এটা মুকলি হৈছে। কেনে কৈছে হাইকমাণ্ডে বিচাৰে মুখ্যমন্ত্ৰী হোৱাৰ মোৰ আপত্তি নাই, গৌৰৱ গগৈ কৰিলে বৃহৎ ঘোষণা। তাৰ লগতে ইয়াত কৈছে কংগ্ৰেছে গ্ৰহণ কৰা অসম বছৰ আহ্বানক যাত্ৰা আৰু কাৰ্যসূচী অংশ হিচাপে আজি নলবাৰী জিলাত উপস্থিত হয় সাংসদ গৌৰৱ গগৈ আৰু বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন। বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে চৰকাৰখনে কাম কাজক খুৰদাৰ সমালোচনা কৰে। জিলাখনৰ নলবাৰী বিধানসভা সমষ্টিত আজি পুৱাৰ ভাগত সাংসদ গৌৰৱ গগৈ কাৰ্যসূচী শুভাৰম্ভণি কৰিছে। সাংসদ গৌৰৱ গগৈ, প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন, অসম প্ৰদেশ কংগ্ৰেছৰ অন্যতম সাধাৰণ সম্পাদক প্ৰদ্যুত ভূঞাক লগত লৈ বালচেৰা আৰু কৈছে ৰাজদিনীয়া শিশিকাল দেৱালত প্ৰাৰ্থনা কৰি দেৱালয় পৰিচালনা সমিতিত মত বিনিময় কৰে। ইয়াৰ পিছতে তেওঁলোকে আৰু নলবাৰী মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয় আহি অধ্যক্ষ, শিক্ষক গোট আৰু শিক্ষাৰ্থী বিভাগ আৰু বিভিন্ন অনুষ্ঠানত প্ৰতিষ্ঠানৰ সৈতে বাৰ্তালাপ কৰে। কংগ্ৰেছৰ দলটোৱে বিশিষ্ট আৰু সাহিত্যিক তথা নলবাৰী ৰত্নকান্ত ডক্টৰ বসন্ত কুমাৰ ভট্টাচাৰ্যৰ আৰু বাসভৱনলৈ গৈ বিভিন্ন আলোচনাৰ সৈতে মিলিত হয়। আর ইয়াত কৈছে বিজেপি রোধ করার ছাত্র অসম জাতীয় পরিষদ আর রেজলের একেলগে প্রচার চলাবলে মন আছে বলে মন্তব্য করে গৌরব গগৈ। স্পষ্টভাবে কয় যে সরকার আহিলে এই দলের হাইকমান্ডে বিচারে মুখ্যমন্ত্রী হওয়াত আপত্তি নাই মোৰ।